Hello guys, welcome back to my YouTube channel. আজি আপোনালোকক আনবক্সিং কৰি দেখাম Realme 9 বন্ধুসকল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 6GB 128GB আৰু ইয়াৰ 8GB 128GB আছে বন্ধুসকল নতুন মডেল এটো প্ৰায় 20 দিন মান আগতে লঞ্চ হৈছে আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো বন্ধুসকল খুব বঢ়িয়া মডেল মাৰ্কেটত বহুত ডিমান্ড আছে এটো মডেলৰ বন্ধুসকল এতে কিছু বেসিক ডিটেইলছ আছে বক্সৰ ওপৰত মই হেখিনি আপোনালোকক প্ৰথমতে জনাই লম আৰু বলক আমি ভিডিওটো আৰম্ভ কৰোঁ লগতে বন্ধুসকল যিসকলে আপোনালোকে ভিডিওটো চাই আছে তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু যিসকলে সাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক পুনৰ এবাৰ স্বাগতম জনাইছো বন্ধুসকল বক্সটো তল চাইডে যদি চাওঁ এমআৰপি হৈতে কিছু ডিটেইলছ লিখা হৈছে এমআৰপি হৈছে 21000 মতলব 20999 रुपीस এক টকা কম যি হোক কিছু বেসিক ডিটেইলছ আছে কোম্পানী এড্ৰেছ আছে আৰু ইয়াৰ লেফট সাইডত যদি আমি চাওঁ Realme ব্র্যান্ডিং টো আছে আৰু বেক সাইডত যদি আমি চাওঁ কিছু ডিটেইলছ আছে মডেল নেম আছে Realme 9 আৰু আটাইতকৈ ইম্পৰ্টেন্ট ক্যামেৰা মোবাইলটো ইম্পৰ্টেন্ট বস্তু হৈছে বা ডিজাইন ওয়াইজ মানে বেছি সেলিং যেটো হৈছে বস্তুটো মই ক'বলৈ বিচাৰিছো আপোনালোকক ইয়াৰে মেইন কাৰণটো হৈছে ইয়াৰে ক্যামেৰা কোৱালিটি এণ্ড ডিসপ্লে আৰু ক্যামেৰা ডিজাইন লুকস বেটাৰ ঠিক আছে মই অলপ লগ যিখিনি এতে বেসিক লিখা আছে মই অলপ জনাই দিছো বেসিক ডিটেইলছ ক্যামেৰা আছে 18 মেগাপিক্সেল 108 মানে 108 মেগাপিক্সেল আছে আৰু 90 হাৰ্টজ সুপাৰ AMOLED ডিসপ্লে বাপৰে যেটো বাজেটত ইমানখিনি ফিচাৰ্ছ মানে প্ৰভাইড কৰিছে Realme পৰা হয়তো সেই কাৰণে এটো ফোন বেষ্ট সেলিং হিচাপে মানে কোৱা যায় আৰু ইয়াতে Snapdragon 680 প্ৰসেস নেক্সট আহিল আপোনাৰ 500 mAh বেটাৰী ঠিক আছে বন্ধুসকল বেসিক ডিটেইলছ এইখিনি বক্সৰ ওপৰত আৰু বেছি দেৰি নকৰো যেহেতু মই আপোনালোকক বেসিক ডিটেইলছৰ সৈতে ভিডিও বিলাক সকলো ভিডিও বনাই আহিছো আৰু আপোনালোকে যাতে পাৰচেজ কৰিবলৈ সুবিধা হওক আৰু বেছি টাইম নলওঁ আপোনালোকৰ বলক বন্ধুসকল ভিডিওটো আমি আৰম্ভ কৰোঁ ফাৰ্ষ্টতে আমি বক্সটো ওপেন কৰোঁ ওপেন কৰাৰ পিছত বক্সৰ ভিতৰত কি কি আছে আমি চাম বক্সটো বহুত টাইট হয় বহুত হাৰ্ড হয় বক্সটো ওপেন কৰিবই পৰা নাই ফাৰ্ষ্টতে আমি দেখা পাওঁ এইটো এটা ডেয়াৰ টু লিভ Realme এটো প্ৰায় থাকে ডেয়াৰ টু লিভ নেক্সট এটা নিশ্চয় কেছটো থাকিব এটো মই দেখাই আছো আপোনালোকক বন্ধুসকল ইয়াতে আছে কেছটো আৰু ডকুমেন্টেশন সিম টুলস যিখিনি আমি সাধাৰণতে নপঢ়ো এটো আমি সাইডত ৰাখোঁ ইয়াৰ পিছতে আহিল মোবাইলটো বন্ধুসকল বক্সৰ ভিতৰত আশা কৰোঁ এইটো মডেলত Realme হেডফোন প্ৰভাইড কৰিব চাম আমি এইটো মডেলটো এইটো আমি সাইডত ৰাখোঁ নেক্সট ইয়াৰ ভিতৰত আহিল পাৱাৰ এডাপ্টাৰ যেটো 33 ওয়াটছ ফাষ্ট চাৰ্জাৰ নেক্সট টাইপ সি ডাটা কেবল ঠিক আছে বন্ধুসকল বক্সটো আমি সাইডত ৰাখোঁ এতিয়া আহিম আমি মোবাইলটোলৈ মোবাইলটো পলিথিনত খুব ধুনীয়া এটা ৰেপিঙত পঠায় তো মোৰ বেসিক্যালি এই পলিথিন তো স্মুথ হয় ভাল লাগে পাৰ্সোনালি ঠিক আছে তো আমি সাইডত ৰাখোঁ বন্ধুসকল ফোনটোৰ লুকস এনে ধৰণৰ গোল্ড কালাৰ ওয়াও নাইস নেক্সট ফোনৰ লুকস এনে ধৰণৰ চাওক বন্ধুসকল আৰু ক্যামেৰা যেটো লুক বনাইছে ওয়াও ৰিয়েলি নাইস আৰু ইয়াৰে ওপৰত বন্ধুসকল যেটো দেখিছে ইয়াতে গ্লাছ ফিনিশত দিয়া গৈছে পাৰ্সোনালি মোৰ বহুত ভাল লাগিছে মই আপোনালোকক দেখাব চেষ্টা কৰিছো চাওক আপোনালোকে গ্লাছৰ মানে এটা ডিজাইন দিছে ইয়াতে বহুত ভাল লাগিছে দেখি আৰু নাইস লুক ভালে লাগিছে হয়তো হেতু কাৰণে বেষ্ট সেলিং ফোন হিচাপে কোৱা যায় ইয়াক ঠিক আছে বেসিক ডিটেইলছ বিলাক মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম ফাৰ্ষ্টতে আমি বেক সাইডৰ পৰা ষ্টাৰ্টিং কৰোঁ ফোনটো মই পাৱাৰটো অন কৰি দিওঁ অন কৰাৰ লগে লগে Realme ব্র্যান্ডিং আহে পাৱাৰ্ড বাই এন্ড্ৰইড ঠিক আছে ইয়াত ফাৰ্ষ্টতে আমি ক্যামেৰাৰ পৰা ষ্টাৰ্টিং কৰোঁ ক্যামেৰা বন্ধুসকল মেইন যেটো ক্যামেৰা হয় 108 মেগাপিক্সেল ক্যামেৰা সেকেন্ডাৰী ক্যামেৰা 8 মেগাপিক্সেল আৰু নেক্সট 2 মেগাপিক্সেল মতলব 108 মেগাপিক্সেল 8 মেগাপিক্সেল এণ্ড 2 মেগা তিনটা ক্যামেৰা আছে সেইখিনি আপোনাৰ ডিটেইলছ এইখিনি আৰু এটা ক্যামেৰাত আৰু আহি আছে এনেকুৱা লুকস Realme C35 C31 Realme 9 Pro সেম ক্যামেৰা লুকস আপোনালোকে গুগলত সাৰ্চ কৰি চাব পাৰে আৰু মোৰ ইয়াৰ পিছতে ইয়াৰে ভিডিও বিলাক আহি আছে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আমি তাৰ ভিডিও বিলাকো চাবলৈ পাব ইয়াৰ পিছতে Realme C35 31 ৰ মই আনবক্সিং কৰিম আৰু লগতে 35 ৰ আনবক্সিং কৰিম ঠিক আছে বন্ধুসকল বেক সাইডটো দেখিলে এনে ধৰণৰ আৰু ফ্ৰন্ট সাইড যদি দেখাও মই এনে ধৰণৰ অন কৰাৰ পিছতে হেলো বুলি আহিছে এটো গোটেইখিনি আমি সেটআপ কৰি ল'ব লাগিব আৰু ইয়াৰে বন্ধুসকল ডিসপ্লে সাইজ হৈছে
6.4 ইঞ্চ ডিছপ্লে লগতে ডিছপ্লে যিটো কোৱালিটি হয় ফুল HD প্লাছ লগতে AMOLED ডিছপ্লে হয় আৰু এতে সাইড ফিংগাৰপ্ৰিন্ট দিয়া নাই আপোনালোকে ইন ডিছপ্লে ফিংগাৰপ্ৰিন্ট পাই আছে আপোনালোকে ডিছপ্লে ফিংগাৰপ্ৰিন্ট পাই আছে লগতে ইয়াতে ফ্ৰণ্ট কেমেৰা যদি ক'বলৈ যাওঁ মই বন্ধুসকল ফ্ৰণ্ট কেমেৰা আছে 16 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা বেটেৰী 5000 mAh বেটেৰী আৰু লগতে প্ৰচেছৰ আছে ইয়াতে স্নেপড্ৰেগন 680 প্ৰচেছৰ বন্ধুসকল গোটেইখিনি ডিটেইলছত ক'লোৱে মই প্ৰায় আমি যদি ওপৰৰ ফালে যদি ফোনটো চাবলৈ যাওঁ ওপৰৰ ফালে নইজ কেঞ্চেলেশ্যন মাইক যিটো হয় এইটো নৰ্মেল ফোনত নাথাকে সাধাৰণতে বাট দিছে প্ৰভাইড কৰিছে ভাল হৈছে এতিয়া চিম ৰিজেক্টৰ পিনৰ সৈতে আপোনালোকে টুলছটো চাব পাৰিব ইয়াতে দুখন চিম আৰু এখন মেমৰি কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰিব এইটো ভলিউম আপ আৰু ভলিউম মাইনাছ লগতে আমি তললৈ যদি চাওঁ তল চাইডত আমি চাওঁ 3.5 হেডফোন জেক ইয়াৰ পিছতে আহিল প্ৰাইমাৰী মাইক USB Type-C পইণ্ট আৰু প্ৰাইমাৰী স্পীকাৰ ডুৱেল স্পীকাৰ নহয় ছিংগল স্পীকাৰ বন্ধুসকল এনেধৰণে ফোন লুকছ ৰিয়েলি নাইচ বন্ধুসকল আপোনালোকৰ যদি 17-18 বাজেট আছে এইটো ফোন আপোনালোকে পাৰ্চেছ কৰিব লাগে ঠিক আছে ইয়াৰ দামটো মই কৈ দিছোঁ আপোনালোকক ইয়ালৈকে আপোনালোকে পাৰ্চেছ কৰিব পাৰিব 6GB 128GB মডেলটো 18,000 আৰু 8GB 128GB মডেলটো 19,000 ঠিক আছে বন্ধুসকল মই ফোনটো ছেটআপ কৰিলোঁ ছেটআপ কৰাৰ পিছতে আপোনাক বেছিক ডিটেইলছ কিছু ক'বলৈ মই চেষ্টা কৰিম আপোনালোকক ইয়াতে সিলেক্ট কৰিব লাগিব মই ইণ্ডিয়া সিলেক্ট কৰিলোঁ স্কিপ কৰিলোঁ Welcome Realme UI get start বন্ধুসকল ফোনটো wow display really nice বন্ধুসকল আপোনালোকৰ যদি 18,000 19,000 বাজেট আছে বন্ধুসকল মই পাৰ্চনেলি আপোনালোকক ৰিকুৱেষ্ট কৰিম আপোনালোকে এইটো ফোন পাৰ্চেছ কৰক ইনহেণ্ড ফিল যিটো হাতত আছে এইটো মানে ৱেইট ডিষ্ট্ৰিবিউশ্যন যিটো হয় বহুত বেটাৰ হয় ইয়াৰে আৰু বেছি ডাঙৰো নহয় সৰুও নহয় মিডিয়াম ৱেইট ডিষ্ট্ৰিবিউশ্যন বহুত ভাল হয় বন্ধুসকল ইয়াৰে ৱেইট আছে 176.58 গ্ৰাম বেছি ৱেইটো নহয় আৰু বেটেৰীটো জনাইছোঁ 5000 বেটেৰীত আপোনাৰ এইটো ৱেইট স্লিমেই হয় ফোন আৰু পাৰ্চনেলি মোৰ বহুত ভাল লাগিছে ঠিক আছে আমি অলপ ছেটিংছৰ কিছু ডিটেইলছ চাওঁ এইটো ছেটিংছ স্মুথ ডিছপ্লে বহুত স্মুথ হয় মেইনলি মোৰ কেমেৰা ডিজাইনটো বহুত ভাল লাগিছে আৰু আপোনালোকৰ যদি ভাল লাগে এনেকুৱা কেমেৰা লুকছত মই আপোনালোকক ছাজেষ্ট কৰিম Realme 9 এইটো আৰু নেক্সট অলপমান যদি বাজেট বেছি আছে আপোনালোকে Realme 9 Pro 5G ল'ব পাৰে ঠিক আছে বন্ধুসকল ছেটিংছত এইখিনি আছে আৰু ইয়াতে যিটো এণ্ড্ৰইড ভাৰ্চন হয় 12 আহিছে 12 এণ্ড্ৰইড ভাৰ্চন হৈছে সেইটো বহুত বেটাৰ হয় যিহেতু গতিকে বন্ধুসকল ফোনৰ বেছিক ডিটেইলছ এইখিনি আৰু ডিটেইলছত মই ভিডিঅ' বনাম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক লগতে বেল আইকনটো দবাই ৰাখিব আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে আৰু যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ এবাৰ ৰিকুৱেষ্ট কৰিলোঁ আছামিজ আনবক্সিং চেনেল হয়তো বহুত কমেই আছে ষ্টাৰ্টিং কৰিছোঁ সৰুকৈ গতিকে আপোনালোকৰ ছাপোৰ্ট পাম বুলি আশা ৰাখিল বছ ইমানেই আৰু আজিলৈ ইমানতে শেষ কৰিম কেমেৰা লুকছটো আকৌ এবাৰ মই কৈছোঁ ইমান ভাল লাগিছে মোৰ এইটো লুকছ তো পাৰ্চনেলি মই ইউজ কৰিম এইটো ফোন ঠিক আছে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুসকলৰ মাজত লগতে শ্বেয়াৰ কৰি দিব আৰু ইমানতে ভিডিঅ'টো আজিলৈ শেষ কৰিছোঁ বন্ধুসকল বাই বাই